এই উপন্যাসখন পঢ়িলোঁ অলপ সময় এতিয়া ভাবিলোঁ এই উপন্যাসখন আছিলে ডক্টৰ ধ্ৰুৱজ্যোতি বৰা ছাৰৰ সাহিত্য সভাৰ সভাপতি হৈছিল আৰু তেখেত আমাৰ যোৰহাট জিলাৰ অধ্যক্ষ আছিল উপ প্ৰশাসনিক দিশৰ স্বাস্থ্য আৰু শিক্ষা সঞ্চালক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল আমাৰ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ছাৰৰ এই কিতাপখন মই আমি কিনি আনিছিলোঁ তিয়গ গ্ৰন্থমেলাৰ পৰা আৰু মাজতে অলপমান চালোঁ নিজৰ পঢ়া শুনাৰ ব্যস্ততাৰ বাবে চাব নোৱাৰিলোঁ তাৰ মাজতো মই আৰু এখন কিতাপ পঢ়িছিলোঁ ৰুবুল মাউত ছাৰৰ কিতাপখন সেই কিতাপখন পঢ়ি খুব ভাল লাগিল সেই কিতাপখন পঢ়িছিলোঁ মই মোৰ ডিগ্ৰী মাষ্টাৰ ডিগ্ৰী কৰি থকাৰ সময়তে খুব বেছি ছেকেণ্ড ছেমিষ্টাৰমানত পঢ়িহে সম্পূৰ্ণ কৰিলোঁ যিহেতু বিভিন্ন কামত থকা হয় আৰু ব্যস্ততা থাকে সেইবোৰে পঢ়িম বুলি ভাবিলেও কিছুমান কিতাপ আঁঠৰুৱা হৈ ৰৈ সেই কিতাপখন সম্পূৰ্ণ হ'ল তাৰপাছত মায়ো আধা পঢ়িলে আৰু এতিয়া নেক্সট হাতত তুলি লৈছোঁ যদিও এবাৰ ফ'ৰ্থ ছেমিষ্টাৰ অলৰেডি ছাবমিট কৰিছোঁৱেই এছাইনমেণ্ট তাৰপাছত নেক্সট ছাবমিট কৰি থৈছোঁ এতিয়া ডিজাৰ্টেশ্যন ফ্লেভাৰজিম চেক কৰিব পাৰি ইউনিভাৰ্চিটিক দি থৈছোঁ তাৰপাছত আহি গ'ল আপোনাৰ এক্সাম আৰু ভাইভা আৰু দুয়োটাৰ বাবে সাজু হৈছোঁ আপোনালোকেও আশীৰ্বাদ কৰিব তাৰ মাজতে নিজৰ ভাল লগা এখন গ্ৰন্থ হাতত তুলি লৈছোঁ যিহেতু এই গ্ৰন্থখনৰ নামটোৱেই আকৰ্ষণ কৰিছিল গ্ৰন্থমেলাত কিনোতেও বৰ বিশেষ কিতাপ কিনা নাছিলোঁ তাৰ মাজত কিছুমান গ্ৰন্থই বৰ আকৰ্ষণ কৰিছিল তাৰ মাজত এইখন এখন হাতত তুলি লৈছিলোঁ এই গ্ৰন্থখনৰ নাম হৈছে চীনাৰ যুদ্ধ মালিতা আৰু চেল্ফি আপোনালোকে শব্দবিলাক শুনিছেনে নাজানো যিহেতু মই এতিয়া ৰাতি ভিডিঅ'টো কৰি আছোঁ ৰাতি এইবোৰে কৰি আছোঁ মই পঢ়ি থকা অৱস্থাত ইলেভেন ফৰ্টি ফ'ৰ হৈছে চ' মই বেছি চিঞৰাও নাই চীনাৰ যুদ্ধৰ মালিতা আৰু চেল্ফি অৰ্থাৎ মই যেতিয়া পঢ়ি চাইছিলোঁ তাত মানে মই পাইছিলোঁ এই চেল্ফি শব্দটো মানে একেখন কিতাপতে দুখন উপন্যাস আপোনালোকে পঢ়িবলৈ পাব এনেদৰেও লিখা আছে আপোনালোকে পঢ়ি চাব খুব ভাল এখন ৰহস্যময় উপন্যাস আৰু বাস্তৱ ধৰ্মীক আৰু যিহেতু মই নিজে এগৰাকী ৰাজনীতি বিজ্ঞানৰ মানে অধ্যয়ন্ত ছাত্ৰী গতিকেলৈ বিষয়টোৰ ওপৰতে মোৰ খুব ইণ্টাৰেষ্ট আছে মনোযোগ আছে যিহেতু মই সেইটো কাৰণে এই গ্ৰন্থখনো ভাল পাইছিলোঁ যেতিয়া চীনৰ যুদ্ধ বুলি ভাবোঁ কাৰণ আমি বিভিন্ন ধৰণৰ যুদ্ধ মালিতাৰ কথাখিনিয়ে পঢ়ি থাকিবলগীয়া হয় আমাৰ যদি ডিগ্ৰী লেভেলত চাওঁ তেতিয়াতো আমাৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন তাৰপাছত আৰু বিভিন্ন ধৰণৰ কিতাপ আছিল তেনেকুৱা ধৰণৰ ইণ্টাৰনেশ্যনেলি থাকে আৰু তেতিয়া আমি বিভিন্ন ধৰণৰ ৰাষ্ট্ৰৰ সীমাবিবাদ ৰাষ্ট্ৰৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক কূটনৈতিক সম্পৰ্ক ৰাষ্ট্ৰৰ মাজত থকা বিভিন্ন ধৰণৰ ধাৰণাসমূহৰ বিষয়ে পঢ়িবলৈ আৰু এখন ৰাষ্ট্ৰৰ পৰা কিদৰে সংবিধানখন প্ৰণয়ন কৰা হৈছিলে আমাৰ সংবিধানৰ কিমানখিনি কি আছে তেওঁলোকৰ মাজত তেওঁলোকৰখিনি আমাৰ কিমান আছে এই প্ৰত্যেকটো বস্তু পঢ়া যায় গতিকেলৈ খুব আকৰ্ষণীয় হয় এই যুদ্ধ ইয়াত আছে যে যিহেতু চীনাৰ যুদ্ধ আৰু লোক মালিতা প্ৰথম শব্দটোত আপুনি চীনৰ যুদ্ধৰ গোটেই কাহিনীসমূহ আপুনি বাস্তৱধৰ্মী ধাৰণাত খুব ধুনীয়াকৈ ডক্টৰ ধ্ৰুৱজ্যোতি বৰা ছাৰে উপস্থাপন কৰিছে মই গোটেইখন পঢ়া নাই যিহেতু অলপমান পঢ়িছোঁ সেই অনুপাতে মই গম পোৱা মতে ঊনৈছশ বাষষ্ঠি চনত হোৱা চীন আৰু ভাৰতৰ যুদ্ধ এই তেজপুৰৰ চহৰখনক কেন্দ্ৰ কৰি এই উপন্যাসখন ৰচনা কৰিছিল আৰু তাৰ লগত এটা জনপ্ৰিয় শব্দ ব্যৱহাৰ কৰিছে ছাৰে চেলফি যিহেতু বৰ্তমান সাম্প্ৰতিক সময়ত খুব সচৰাচৰ ব্যৱহাৰ হৈ আছে আপুনি মই যদি এখন চেল্ফি তোলোঁ চেল্ফিখনতে আমি নিজৰ বৰ্তমান সময়টো আৱদ্ধ কৰি ৰাখোঁ লগতে আমাৰ নিজৰ মুখখন বা নিজৰ সৌন্দৰ্যতাটোক আৱদ্ধ আৱদ্ধ কৰি ৰাখোঁ মুখখন বুলিয়েই এইবাবে কৈছোঁ মুখৰ মুখমণ্ডলখিনি আমি চেল্ফিখনত তোলা যায় আপুনি যেতিয়া এই কণ্ঠখন পঢ়িব তেতিয়া এখন যিদৰে দাপোনত আপোনাৰ মুখখন ওলাই পৰে আৰু এখন চেল্ফিত যিদৰে আপোনাৰ মুখখন ওলাই পৰে ঠিক একেদৰে আমি যেতিয়া এই গ্ৰন্থখন পঢ়ি যাম আমি তেতিয়া চীনৰ যুদ্ধৰ মালিকাখিনি খুব ধুনীয়াকৈ আমাৰ সন্মুখত আহি পৰিব আৰু ধৰি ৰখা হ'ব সেইবাবে ছাৰে এটা খুব ধুনীয়া শব্দ ব্যৱহাৰ কৰিছে ছেল্ফি বৰ্তমান সাম্প্ৰতিক সময়ৰ লগত সংগতি ৰাখি আৰু মোৰ যেতিয়ালৈকে মই এতিয়ালৈকে পঢ়িছোঁ বৰ বিশেষ পেজ পঢ়া নাই তাৰ মাজত মই যিমানখিনি পঢ়িছোঁ মোৰো তেনেকুৱাই লাগিছে যিহেতু মই এই চীনৰ যুদ্ধ ভাৰত পাকিস্তানৰ যুদ্ধ এই বস্তুবিলাক মই আগতে সৰুৰ পৰাই পঢ়ি আছোঁ মই বুলি নহয় সচৰাচৰ প্ৰায়সংখ্যক মানুহেই আমি যিহেতু ক্লাছ টেনলৈকে আমি ছ'চিয়েল ছাইন্স থাকে আমাৰ তাত আমি অলপ অলপ গম পাওঁ আৰু যেতিয়া এটা স্পেচিয়েল বিষয় লৈ পঢ়া হয় তেতিয়া আমি তাত অলপমান বহল পৰিসৰে পাওঁ আৰু তাতকৈ বেছি পঢ়ি থাকিলে পাই যায় বা বিভিন্ন ধৰণৰ আনুসংগিক কিতাপ থাকে যিসকল বা বেলেগ ব্ৰেকগ্ৰাউণ্ডত যায়গৈ তেওঁলোকে যদি এনে কিতাপসমূহ পঢ়ে তেতিয়াতো গম পায়েই গতিকেলৈ মোৰ মানে ইণ্টাৰেষ্ট আছিলে যে ঊনৈছশ বাষষ্ঠি চনত হোৱা যুদ্ধ সেই হায়াৰ ছেকেণ্ডেৰী টাইমত পঢ়া কথাখিনি আকৌ নিউজ পেপাৰে পত্ৰ পাই থকা আৰু এতিয়া গোটেই যেতিয়া মই পঢ়ি পঢ়ি গৈ আছোঁ মোৰ এনে লাগিছে যে গোটেই যুদ্ধৰ বৰ্ণনাটো চকুৰ আগত ভাঙি আহিছে যেতিয়া আমি অৰুণাচল গৈছোঁ বা অৰুণাচল বৰ্ডাৰ পাৰ হৈ যেতিয়া চিন পাইগৈ আমি এই গোটেই কথাখিনি জানো গতিকে মোৰ পিছফালে এখন ৱৰ্ল্ড মেপ লাগি আছে গতিকে এই মেপখিনি যেতিয়া জানিব তেতিয়া এনেকুৱা লাগে যে যেতিয়া আমি ভাৰতৰ মেপখন আমি প্ৰথমতে মই আমি এল পি স্কুলৰ পৰা আমি চৰকাৰী স্কুলত মোৰ ভণ্টি সাৰ পাই আছিল তাইয়ো পঢ়ি মেলি আজৰি হৈ সাৰ পাই মোবাইল চাই আছে অকণমান সময় চাই লৈ আৰু তাৰপিছত হ'ব তাই যিহেতু কথা কৈ দিলে সেইটো কাৰণে অকণমান হাঁহি উঠি গ'ল যিকে নহওক আকৌ মাজলৈ আহিছোঁ ভিডিঅ'টোৰ মাজলৈ কণ্ঠৰ মাজলৈ তেতিয়া আমিও চৰকাৰী স্কুলতে পঢ়িছিলোঁ তেতিয়া কিন্তু আমাক বাইদেউৰ গাড়ী এই মুহূৰ্তত ল'ব লাগিব ৰুণু দেৱী বাইদেউ চিৰযুত্ত তেখেত আছিল প্ৰধান শিক্ষয়িত্ৰী তেখেতে খুব ধুনীয়াকৈ আমাক মে পকাইছিল যোৰহাট জিলাৰ চৰাীসোমাটো আমি জানিছিলোঁ মই যিহেতু যোৰহাটৰ ছোৱালী ওচৰৰ ইণ্টাৰ ডিষ্ট্ৰিক্ট শিৱসাগৰ আমি এটা সময়ত অভিভক্ত শিৱসাগৰ জিলাৰে আছিলোঁ পিছত পৰৱৰ্তী সময়ত ফাটি আহিছে যোৰহাট জিলাৰ নামাকৰণ হ'ল এই বস্তুখিনি আমি আঁকিছিলোঁ বা অসমৰ মেপখন তেতিয়া আমাৰ খুব ধুনীয়াকৈ মনত ৰৈছিল আৰু মায়েও সৰুতে ভু ভূগোলৰ কিতাপ আনি দিছিল ভূচিত তাৱলী তেতিয়া তাত গোটেই যেতিয়া চাউলী ৰাউণ্ডটো থাকে এতিয়া পিছত পৰৱৰ্তী সময়ত যেতিয়া ডাঙৰ হয় তেতিয়া সুবিধা হয় আৰু এতিয়া কি হ'ল ৱৰ্ল্ড মেপ চাব লাগে যিসকল মোৰ বন্ধু বান্ধৱীসকলে চাইছে বা মোৰ জুনিয়ৰ ভাইটি ভণ্টীয়ে চাইছে তেওঁলোকৰ বাবে মই এই কথাখিনি কৈছোঁ চাব লাগে আৰু তেতিয়া যেতিয়া আপুনি ইণ্টাৰ ট্ৰিপ কৰিলোঁ এই বস্তুখিনি জানিলেহে আপুনি এটা ট্ৰিপৰ এঞ্জয় ল'ব পাৰিব এনেই খাই বৈ আহি লাভ নাই গতিকেলৈ আপুনি চৌহদটো জানিব কোন জেগাত গ'লে কি হয় গোটেই বেকগ্ৰাউণ্ড জানিব গতিকেলৈ এটা ট্ৰিপ কৰিলেও মানুহৰ মানে অলপমান জ্ঞান জানিব লাগিব যিদৰে কিছুমানে গাইড লৈ যায় গাইড লৈ গ'লে ভাল তেওঁ দেখাই দিয়ে যদি গাইড নি নিয়ে তেতিয়াও দৰকাৰ বা গাইড নিলেও আপুনি জানিলে নিজৰ দুটা কথা ভাল এতিয়া মই যেতিয়া পঢ়িছিলোঁ মই অৰুণাচল বৰ্ডাৰত গৈছোঁ অৰুণাচলত সোমাইছোঁ আমি ডিগ্ৰী পঢ়ি থাকোঁতে আৰু তেতিয়া গোটেই বস্তুখিনি অলপমান লক্ষ্যও কৰিছোঁ বা জান গমো পাইছিলোঁ পঢ়ি থকা অৱস্থাত আৰু যেতিয়া মই ইয়াত পঢ়িছোঁ ইয়াত পাইছোঁ যে অৰুণাচলৰ সেই পাহাৰীয়া অঞ্চলত কিদৰে মানে চীন ভাৰতৰ যিটো সীমা তাত কিদৰে জনজাতীয় লোকসকল আছিল সেই জনজাতীয় লোকসকলক কিদৰে টনা আজোৱা লাগিছে চীনে বিচাৰিছে তেওঁলোক তালৈ যাওক আমাৰ ভাৰতে বিচাৰিছে আমাৰ ইয়ালৈ হওক আৰু আমাৰ ভাৰতবৰ্ষৰ মানুহবিলাক খুব সহজ সৰল উদাৰবাদী মানুহ যিহেতু কোৱা যিহেতু কোৱা হয় যে ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ দিশ ভাৰতবৰ্ষত সকলো ধৰণৰ জনজাতি সকলো ধৰ্মৰ নিৰ্বিশেষ লোকে বসবাস কৰে আৰু তাত সকলোৱে নিজৰ নিজৰ উমুহিত ধৰ্ম গ্ৰহণ কৰিব পাৰে ভাষা ভাষী লোকে বসবাস কৰে অন্যান্য ভাৰতৰ বিভিন্ন অন্যান্য প্ৰান্তৰ ৰাষ্ট্ৰসমূহত কিন্তু নিজৰ এক উমুহিত ধৰ্ম থাকে গতিকেলৈ এই ভাৰতবৰ্ষৰ মানুহসকলে কৈ আছে যে আমাৰ মানুহ সেইসকল আমাৰ লগত ইমান ওচৰ চুবুৰীয়া সম্পৰ্কৰ মানুহ তেওঁলোকে যে আমাৰ মা কাঁহ হৈ আছে চ' সেইটো কাৰণে তেনেদৰে শুনি আছে বেয়া নাপাব ওচৰ চুবুৰীয়া মানুহ গতিকেলৈ আমি তেওঁলোকক আমাৰ আমাৰ লগত ৰাখিম আমাৰ ভাৰতবাসীয়ে সেইটো বিচাৰিছে আৰু চীনে বিচাৰিছে এইখিনিয়ে আমাৰ ইয়ালে হওক আৰু তেনেতেই সেই যুদ্ধখনৰ সংঘটিত হয় সেই মালিতাৰ সংঘটিত হয় হোৱাৰ পাছতে আমাৰ চীন ভাৰতৰ যুদ্ধ ঊনৈছশ বাষষ্ঠি চনত আৰু মূলতঃ হওক আৰু তেতিয়াই এজন ব্ৰিটিছ বিষয়াই এটা লাইন কৰি দিছিলে যিডালৰ নাম আমি সচৰাচৰ জানো ভাৰত পাকিস্তানক কোনডাল ৰেখাই বিভক্ত কৰিছে বুলি ক'লে আমি জানো মেকমোহন ৰেখা আৰু মেঘমোহন ৰেখা কাক বোলে যদি কয় তেতিয়াও জানে যে যিডাল ৰেখাই ভাৰত পাকিস্তানক বিভক্ত কৰিছে এইটো ভাৰতৰ সীমা এইটো পাকিস্তানৰ সীমা চীনৰ সীমা চৰি ক্ষমা কৰোঁ পাকিস্তান ক'লোঁ পাকিস্তানডাল ৰেফ ক্লিফ আছিলে ক্ষমা কৰিব এইটো হৈছে চীন আৰু ভাৰতৰ যোনডাল সীমাৰেখা সেইডালক আমি কওঁ যে মেকমোহন ৰেখা আৰু এই মেকমোহন ৰেখাডালে কাক বুলি ক'লে আমি জানিব পাৰোঁ যে ভাৰতক যিফালে বিভক্ত কৰিছে এয়া ভাৰত এয়া চীন সেই যিডাল ৰেখা দাঘি মাংস দিয়া হৈছিল পাহাৰ পাহাৰৰ তলে তলে সেইডাল হৈছে মেকমোহন ৰেখা তাৰ পৰা যদি আমাৰ ভাৰতীয় সৈন্য তালে যায় তেতিয়াহ'লে আইনমতে তেওঁলোকৰ আদালতলৈ যাব লাগিব তেওঁলোকৰ কাঠগড়াত হাজিৰ হ'ব লাগিব আৰু দুয়োখন পক্ষৰ চৰকাৰে কথা পাতিহে আমাৰ সৈনিকক আমাৰ মাজলৈ আনিব পাৰে আৰু যদি ভাৰতবৰ্ষটো তেনে সংঘটিত হয় তেওঁলোকৰ সৈনিক আহি যদি আমাৰ ইয়াত সোমায় তেতিয়া আমাৰ সৈনিকে তেওঁলোকক সশ্ৰদ্ধাৰে নি পেলাই নি ৰাখিব পাৰে সম্পূৰ্ণ নিৰাপত্তা দি আৰু তেওঁলোকৰ চৰকাৰৰ ওচৰত আমাৰ চৰকাৰে চমচাই দিব পাৰে এইবিলাক আছিল যুদ্ধৰ কিছুমান কথা পঢ়িলে গম পোৱা যায় আৰু সেই ৰেখাডাল কোনে চিনাক্তকৰ মানে দি দিছিলে সেইজন হৈছে নামটো মেকমোহন এজন ইংৰাজৰ চাহাব আছিল সেই চাহাবৰ নামতেই মেকমোহন ৰেখা নামাকৰণ কৰা হ'ল আগৰ মানুহবিলাকে নিজৰ নামটো প্ৰতিষ্ঠা কৰিব বিচাৰিছিল নিজৰ কৰ্মৰে কিছুমানে যেনেদৰে আপুনি আহোম কিম্বদন্তীলৈ যদি চাই আহোম ৰজাসকলে নিজৰ নিজৰ নামত নামাকৰণ কৰিছিলে কিছুমান কীৰ্তিচিহ্ন স্থায়ী ঠিক একেদৰে এতিয়া এই মেঘমোহন নামৰ চাহাবজনেও নিজৰ নামেৰে নামাকৰণ কৰিছিল মেঘমোহন ৰেখা আৰু এইখিনিয়ে ক'লোঁ আৰু পৰৱৰ্তী সময়ত যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে অলপমান অধ্যয়ন কৰি আপোনালোকৰ মাজলৈও বিভিন্ন ধৰণৰ কাহিনী আগবঢ়াম আৰু এই চেনেলটোত থৈ দিছোঁ মই যে পঢ়িছিলোঁ এই এম এ কৰি থকাৰ সময়খিনিতে মোৰ ভৱিষ্যতলৈ চাবলৈও ভাল লাগিব যে এখন উপন্যাস হাতত তুলি লৈছিলোঁ নিজেই ভাল পোৱা এখন উপন্যাস আৰু পঢ়িছোঁ আৰু ডক্টৰ ধ্ৰুৱজ্যোতি বৰা ছাৰক ধন্যবাদ জনাইছোঁ ইমান এখন সুন্দৰ গ্ৰন্থ আমাক হাতত তুলি দিয়াৰ বাবে পটুৱৈ হিচাপে এগৰাকী ছাত্ৰী হিচাপে ছাৰৰ ওচৰত ধন্যবাদ আৰু কৃতজ্ঞ আৰু এতিয়া পঢ়ি আছোঁ অন্য এখিনি গ্ৰন্থ এইখন হৈছে মৃদুল য়োগী ছাৰ আৰু এইখন পঢ়ি আছোঁ এতিয়ালৈ আহিছোঁ তেনেহ'লে পৰৱৰ্তী সময়ত পুনৰ লগ পাম আৰু যদি ভাল পাইছে মোৰ চেনেলটো যদি নতুনকৈ চাইছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু যিসকল পুৰণি সদস্য চাইছে প্লিজ শ্বেয়াৰ আৰু লাইক কৰিব আৰু লগত পাৰিলে এটা সময় যদি আছে কমেণ্ট কৰি দিব ময়ো ভাল পাম তেতিয়াহ'লে আহিছোঁ পৰৱৰ্তী এটা পুনৰ নতুন ভিডিঅ'ত মই আপোনালোকৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ ধন্যবাদ